আকাশবাণী গুৱাহাটী নিবেদন কৰা হৈছে আমাৰ দেওবৰীয়া নাট্যানুষ্ঠান। অহে শ্ৰোতা হব, তৰুণ শইকীয়া ৰচিত ঘৃণাই খাটোলাৰ ইতিবৃত্ত নামক নাটকৰ প্ৰথম খণ্ডে ঘৃণাই খাটোলাৰ সংগে আপোনাৰ খবৰ পৰিচয় হৈ আছে। খাটোলাৰ সংসাৰ ইতিমধ্যে দুটি পাৰস্পৰিক বিপৰীত দিশে গতি কৰি আছে। পুত্ৰবধূ লক্ষ্মী চৰিত্ৰ পাঠে আন্তৰিকতাবিহীনা, পুত্ৰ দেশী গাই ত্যাগ কৰিয়া জাৰ্চি গাই কিনিতে দৃঢ় সংকল্পবদ্ধ, পত্নী উভয় সংকটৰ মধ্যে দুয়ো বিপৰীত দিশে গতি কৰিতে চেষ্টা কৰিয়া বিফল হৈ আছে। এহি ঘৃণাই খাটোলাক দ্বিতীয় খণ্ডে নীলু চক্ৰৱৰ্তী প্ৰস্তুত কৰি আছে। তাক পুনৰাই অন্তৰ্দৃষ্টি দিয়া শুনহ, বুজহ, তদনন্তৰে চিন্তা কৰহ। দেউতা চেলাব নালাগে, ভৰক কৰে এপিনা। ঐ চাহি চাহি, তোৰ কীৰ্তি মহামুখ্য, ঘৰখনত মই মানুহটো এখন্তক নেথাকিলে ঘৰ গুচি গোটেইখন বজাৰ হৈ থাকে। কি হ'ল, কি হ'ল দেউতা, কি হ'ল দেউতা, কি হ'ল দেউতা, ঐ এই হেতু লোকাটোৰ দৰে ডিঙি মেলিনো কি চাইছ? হৌৱা হৌৱা, ঢাপৰ কিনাৰত চাচোন অপদাৰ্থ। এই ছাগলী মখা আৰু কিমান খেদিম, মানে ইপিনে খেদিলে সিপিনে সোমাব, সিপিনৰ পৰা খেদিলে ইপিনে সোমাব। মই ইহঁতক এতিয়া দেখিছোঁ শৰাই বঁটা এটা আগত থৈ ৰিকুৱেষ্ট কৰিলেহে হ'ব, চপৰা দলিয়াই দলিয়াই মোৰ হাতৰ এই বলটো ঢিলা হৈ গৈছে। কিবা ভমক উঠি মই গিৰাই দিম বাপতি। দিবি তই গিৰোৱা মানুহ, গিৰাই দিম, শুনাচোন গিৰাই দিব। গাঁজা টানি টানি কলিজাৰ মূৰটো খাই থৈছে, খোজকাঢ়োঁতে ভৰি পাক খাই খাই যায়, সি গিৰাই কি? দেউতাই যে আৰু মানে একেবাৰে এনে কাটিং মাৰি মাৰি কথাবোৰ কয়, হৃদয় একেবাৰে ফাটি যায়গৈ মোৰ আৰু। কথা আজিকালি খুব কোৱা হৈছ গেলাই। মানে দেউতা ৰৌ, পণ্ডিতৰ গালৈ ফৰ্মুটি মাৰি স্কুল এৰা ভকতহে তই। ঐ তোক মই কালি নিশা আৰু আজি বিহানেই কি কৈছিলো? মানে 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 কি মানে মানে হেৰি অ, গাঞ্জা এছিলি মাৰিলে চব পাহৰি যাওঁ নহয়, কিয় তোক মই নকৈছিলো বোলো বেৰাৰ তলৰ জেওৰাৰ ফাঁকেদি ছাগলীয়ে মূৰ সোমাই সোমাই শস্য খাই থাকে, তই জেং বান্ধি দিবি? কাণ্ড জ্ঞান বোলা বস্তুটো তোৰ আছেনে নাই? থকাটো দুটা চবেই আছে, কিন্তু হ'লে কি হ'ব, ব্যৱহাৰ কৰিবলৈ চাঞ্চো লাগিব নহয়। কাম এটাত মই ধৰিমহে, আপুনি আহি গেলাই এইটো কৰ, সিপিনৰ পৰা ডাঙৰ বাবু আহি ক'ব গেলাই সৰুটো কৰ, মাজু আহি ক'ব গেলাই তই সুত কৰ হাতৰ পৰা আহিছোন যা, সৰু বাবু আহি চিঞৰিব আই গেলাই যা চিগেট পাঁচটা আনগৈ যা, আই ক'ব গেলাই চাওঁ সাউট কৰ গছৰ পৰা পাণ কেচি আমাৰ চিঙিয়াচোন যা, ডাঙৰ আইদেউ আহি মোক ক'বহি আই গেলাই আই পুখুৰীৰ পৰা পানী দুবাল্টিং আনি দেচোন যা, মাজু আইদেউ ক'ব গেলাই আই তই একেলগে বাৰীৰ পৰা দুটা নেমু টেঙা চিঙি আনগেচোন যা, মাজনী আহি হুকুম দিব এই গেলোঁ চাওঁ এই পাউডাৰ টিংটোত ফুটাকেইটা উলিয়াই দেচোন। মই এটা মানুহে একে সময়তে কোনটো কাম কৰিম? মই মেচিন এটা গাত ফিট কৰি লৈ কেতিয়াবা বিৰক্তি লাগিব, চকু কাণ বুটি মাৰি পঠিয়াম কেনিবা পিনে এৰা। হ'ব হ'ব হ'ব, লেকচাৰটো তিনি হাত দীঘলকৈ মাৰি দিলি। মই মানে দেউতা, ঐ পিছে গীতাত তোৰ ভগৱন্ত বস্তুৱে অৰ্জুনক কি কৈছে জান নে নাজানো? হে নেজানো দেউতা। নেজানিবি তো, কৈছে সখা ধনঞ্জয় কৰ্মই ধৰ্ম, বুজিছানে নাই? বুজাত বুজিলো, কিন্তু কোনো কিন্তু নাই, কোনো কিন্তু নাই। খুদ ভগৱন্ত বস্তুৱে যি কথা অৰ্জুনৰ ওচৰত বেকত কৰিছে তাৰ ওপৰত কিহৰ কিন্তু ডাল আছে অ? যা যা যা, ধৰ্ম কৰ, ধৰ্ম কৰ, হেৰৌ এই কৰ্মৰ মাজেৰে ধৰ্ম কৰ, এই জেওৰাৰ ফাঁকত জেং বান্ধ, বৈকুণ্ঠ নিঘাত পাবি, যা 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 যা। অ ছাগলী বাপেকে তহঁতৰো জান মাৰিম মই। দুলুমণি, অ দুলুমণি, নাই ৰিণু, অ বোৱাৰী, নাই ঐ গেলাই, গেলাই দেউতা মই কাম এটাত লাগি আছো।
আহিলো দেতা কি কৰি আছিলি মানে হেৰি কৰি আছিলো কি হেৰি কৰি আছিলো হেৰি হেৰি হয় না গেলাই দেতা এই তই ইমান ঘেহাই থাকিবলগীয়া হৈছে কিয় কি কৰিছিলি গাত পুতিছিলো দেতা কিহৰ গাত পুতিছিলি নিগনিৰ গাত নহয় নহয় তেনেহলে সেই যে আপুনি কৈছিল খানিবলে আকৌ পোতাৰ কথা কলি যে মানে মানে হেৰি আপুনি যোৱাৰ পিছতে সৰু বাপু ওলালি নহয় একদম ৰুদ্ৰমূৰ্তি আৰু পিছত চোতালত গাত খনা দেখি আৰু মোক চুইহে কিলো নাই বোলে মাছ চোতালত গাত খানি তহঁতে তামোল ঘূৰাবি নে মানুহ ঘূৰাবি মই বোলো দেউতাৰ অৰ্ডাৰ তেওঁ বোলে থৈ দে তোৰ দেউতাৰ অৰ্ডাৰ পট গাত পট নহ'লে তোকো ঘূৰাম আজি ইয়াতে সৰু বাপুৱে ক'লে হয় দেউতা আৰু বাকীবোৰে বাকীবোৰে আৰু হয় ভৰ দিলে চাওঁ আহ আহ মোৰ লগত আহ আহ গৈছো আজি মই তাকে ইয়াত পুতিম কাম নাই কাজ নাই ৰাতিপুৱা 9 বজাত উঠি এপেট ভৰাব ওলাই যাব দুপৰীয়া আহিব এই গাহৰিৰ পেট ভৰাই গধূলিলৈকে শুব আকৌ ওলাই যাব এই ধিটিঙালি কৰি কৰি নিশা দুপৰত সোমাই ঢকা ভাত খাব উঠা উঠা ফটাফট উঠা অৰ্ডাৰ দিয়ে বাপেকৰ অৰ্ডাৰৰ ওপৰত অৰ্ডাৰ এটা ফুটুৱাই অৰ্ডাৰ দিয়ে উঠা উঠা উঠাইছো দেউতা অ' দেউতা আপুনি কিন্তু মোক পিছত বচাব সৰু বাবু বৰ সুবিধাৰ মানুহ নহয় মাটিবোৰ এক চাইডত তোল পিছত গোটেইখনত চলাই দিবি দিওঁ দেউতা দিওঁ দেউতা অ' দেউতা এই বৰষুণত চৰকালী পিছালিৰ দৰে পেনেকা পেনেক হয় বা হ'ব কিন্তু তাৰপিছত দুটা ভাল ৰ'দ পালে একদম কণকণীয়া পকা আৰু চোতাল বনি যাব পিতায়ে কৰিছিল এই কাইদা বুইছ গেলাই কি চিমেণ্ট লাগিছে সেইখিনি হোৱালৈকে আকৌ ঘৰখনৰ মানুহৰ ধৈৰ্য থাকিব জানো এই আয়ে কলো গলো গেলাই আই আছিল ঘৰতে ঘৰতে আছিল কতা মই চিঞৰি চিঞৰি মাত নাপালো দেখোন এই কুঁৱা পাৰ পিনে যোৱা দেখিছিলোঁ অ আছে আছে দেউতা আছে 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 সৌৱা কঁঠালৰ তলত মুহা পাৰি বহি আছে আপুনি ইয়াত পাতিলে ক'ত শুনিব হেৰা মাইক লাগিব দেউতা হেৰা হয় কি নহয় হেৰা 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 বোলো হেৰা শুনিছানে আও বুড়ি হয় গৈছাহে গৈছা ফেশ্বন কিন্তু দিনক দিনে চৰিবহে লাগিছে কিয় মই খুচিমতে কৰবাত অকণমান বহিবও নোৱাৰো নে পাৰা পাৰা হাতত সেইখন কিহে কিতাপ কিতাপটো বুজিছো পিছে কি কিতাপ হয়নে চাওঁ দিয়াচোন কঁঠালৰ তলত দুপৰীয়া পঢ়া কিতাপখনো কি কিতাপ চাওঁ দিয়া লওক বচ ল এতিয়া আপোনাৰ উৎপাতত ঘৰৰ ভিতৰত পাৰিলেহে আবেলি নাম গোৱা নামতি হ'ব হ'ব এই তুমি দুপৰীয়া কঁঠালৰ তলত মূৰহাত বহি নামতি কীৰ্তন পঢ়িছা ঠিক আছে কিন্তু কি পঢ়িলা সুৰ কি টানিলা শব্দৰ উচ্চাৰণ কি কৰিলা তাৰতো কোনো ঠিক নাই বহা বহা এই বুঢ়াটো পাৰিবৰা অঁ বহা মই ঠিক ঠাক কৰি দিম হেৰা নাম গালেই নহয় বুজিছা এই গত আছে নহয় এটা এতিয়া আপোনাৰ ওচৰত বহি থাকিলে সিপিনে ভাত সিজি থাকিবনে ইহঁত আহি ভাত নাপাবহি লাগিলে মোৰ মূৰকে চুবাবহি কিয় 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 ঘৰৰ বাকীবিলাক কলৈ গ'ল বহা বহা তুমি কলৈ গৈছা এই 5 মিনিটটো বহা কমচে কম চাব কিন্তু তাতকৈ সৰহপৰ বহিব নোৱাৰো হ'ব হ'ব অঁ এই এইটো এইটো এটা ভাল নাম আৰু আছে ৰবা ইয়াতে থাকিব লাগে কিতাপখনৰনো অৱস্থা এনেকুৱা কোনে কৰিলে কোৱাচোন শুনা এইটো এইটো ঐ ঐ গেলাই ঐ মাটিৰ লগত সেইখন আকৌ কি ওলাল চামুচ দেউতা হেয়া হেয়া চামুচ নাই চামুচ নাই এতিয়া ক'ৰ পৰা ওলাল চামুচ ক'ৰ পৰা ওলাল এইখন এই বাৰান্দাৰ পৰা চোতাললৈ চৰিয়াৰ পানী পেলোৱাৰ ফল নহয়নে এয়া হেৰা হেৰা গোলা তুমি গোলা গৈ বাৰাণ্ডাত সেইটো হোৱা তোলা নহয়নে খাই এতিয়া দেখিলিলে থাত পেলাব নহয় কমচে কম 2 ঘণ্টা এটা কাম কৰোঁ বুজিছোঁ এইপিনে জেওৰা পাৰ হৈ বাৰীয়ে বাৰীয়ে গৈ পিছপিনৰ বাৰাণ্ডাটো ঢুকৈ এই বোকাত জোতা সোমাই যাব তাতকৈ এটা কাম কৰোঁ কি এই হাতোলা যে বহি আছে তাৰ উত্তৰলৈ চপৰা এটা মাৰি দিওঁ
বুঢ়াই সেইপিনে কি কি বুলি চাওঁতে একেলৰে আমি ভিতৰ পামগৈ। ঠিক আছে, মাৰ মাৰ, ঐ ৰ, চপৰা ভাবি গোট, ৰ ৰ ৰ, এইটো এই এই কাচলি টুকুৰা মাৰ মাৰ মাৰি দে। মইহে বৰদেউতা, ইমান পিছল চিলিপ খালো। পিছল এই পিছলেদি মই কি অহা যোৱা কৰি থকা নাই? ঐ, লং পেণ্ট পিন্ধিছ নে এখন মেখেলা পিন্ধিছ? জোতা হ'ল দুডাল পেং, য'ত পুত খাই নপৰিবি কেলে? আৰু আৰু চুকত সেইটো কোন? মইহে ককা। ইমান কৈ ফপাইছ কেলে হয়নে? ঐ মাজনী, পানী এটিং আন। ঐ, এই পানী আনিলে এই ভৰি আৰু টিকাটো ধুই পেলাবি। এই মুহাটো যাব। পানী এয়া দেউতা, ইয়াক দে। যা, হৈ পিনে যা, যা। আহা তপন দা, ইছৰাম পৰিলা কেনেকৈ? হা, কেনেকৈ পৰিলো সুধিবলৈ আহিছে? ভাগ্যে মৰা নাই, পেণ্টৰ শিয়নিটো এৰাই গৈছে। আঁঠুৰ চাল গৈছে হে। হেৰা, তুমি কাইদা কৰি আমাক ভিতৰলৈ মাতি নিবা দেই। হেৰ, হ'ল নে? হ'ল। মাজনী দেউতা, তপত তপত তিনি বাতি চাহ দে। আহ, এই কচোন ক, এই আহিছিলি কিয় কাল সন্ধ্যাখন পৰি ধৰি? নাই মানে, আহি ভালেই কৰিলি দে। মোৰো কথা এষাৰ পাতিবলৈ কোনো লগ ভাগ নাছিল। হেৰ, এই তোৰ বাপেৰৰ এই উদ্ভাই বেমাৰটো অলপ কমিছেনে? মাজে মাজে উকাই থাকে বৰদেউতা। শৰীৰটোৰ ওপৰত সি এসময়ত বৰ অত্যাচাৰ কৰিলে বুজিছ? মই তাক তেতিয়াই কৈছিলোঁ, বোলো ৰখাই অ, ডেকা কাল সদায় নাথাকে নহয়। নাই, কোনে ক'ত সি মোৰ কথা, তেতিয়া তাৰ গাত হুচেই নাই। জোৰো পিছে তাৰ গাত আছিল দেই। নামঘৰ তেতিয়া বনাবলৈ আৰম্ভ কৰিছোঁ আৰু। ঐ, বুজিছনে নাই তহঁতে? কেনি চাই আছ? শুনি আছো। কথা ক'লে শলাগি যাব লাগে, বুজিছ? অ' মাজনী, চাহ। কি কৈছিলোঁ? এতিয়াৰ সেই নামঘৰটো নহয়, বুজিছ? তেতিয়া কাঠৰ খুঁটা আৰু খেৰৰ চালি। খুঁটা কি চাবি? এই তহঁতে অলপ দিন আগলৈকে সেই নামঘৰৰ আগৰ লাইব্ৰেৰীৰ বাৰাণ্ডাত দেখিছিলি নেকি? মনত পৰিছে বৰদেউতা, প্ৰকাণ্ড প্ৰকাণ্ড। ক'ৰ পৰা অনা জাননে নাই? জাৰণীৰ পৰা, হাতীৰে। নামঘৰ নামঘৰ লাগিছিল তেতিয়াহে, বুজিছ? কি গহীন গহীন ভাৱ! তোৰ বাপেৰেহে একোটা একোটা খুঁটাই এমূৰে ধৰি কঁকাললৈ দাঙিব পাৰিছিল। ঐ, বাপেৰৰ বুকুৰ পতা দেখিছ? ককা, আমি এখন ফাংচন পাতিছো। ফাংচন? হয়, মানে সংগীত সন্ধিয়া। সংগীত সন্ধিয়া? হয়। এই ৰচোন ৰ, এই ফাংচন শব্দৰ অৰ্থ কি? মানে সংগীত সন্ধিয়া বুলিয়ে ধৰি ল'ব পাৰি। ধৰি ল'বতো বহুত পাৰি, কিন্তু ধৰি ল'লেইতো নহ'ব। কথাটো চালি জাৰি কি হ'ল? এই তপনদাহঁতক দেউতাই একেবাৰে বহুৱাই ল'লে নহয়, এই কিবা এটা কৰি এৰুৱাই আন না। বাঘৰ মুখৰ পৰা ছাগলী এৰুৱাবি? এই মানুহটোৰ পৰা উপায় নাই আৰু। লাহে লাহে যে ঘৰখনলৈকে মানুহ নহাতেই পৰিছেগৈ। মা, আপুনি গৈ কাইদা এটা খুটোৱা গৈছোঁ। ৰচোন চাওঁ কি কৰিব পাৰোঁ। এইবোৰ কথা তহঁতৰ নিচিনা উঠি অহা ডেকা ল'ৰাবোৰে জানিব লাগে নহয়। হেৰি নহয়, শুনকচোন, কথা এটা হ'ল নহয়। এই কথাৰ মাজত কি দিগদাৰি কৰাহিহে? মই ইহঁতক ফাংচনৰ অৰ্থটো কৈছোঁ। চবৰে মুখত কিবা এটা পাতিলেই সুধিবা বোলো কি পাতিছ, বোলে ফাংচন পাতিছোঁ। হেৰা, এই তুমিও বহা, তুমিও বহা, জানিবলগীয়া কথা আছে। কিন্তু নিমখ নাই যে ঘৰত। নিমখ আবেলি ক'বলৈ পাহৰিলোঁ, এতিয়া এটেপাও নাই। হাউট কৰি আনি দিয়কচোন দোকানত। কিয়, ই ই ই গেলাই ক'লৈ গ'ল? নাই, ভাতচৰ বস্তু এইবোৰৰ খবৰ দিনতেই ৰাখিব লাগে। বজালাহি নহয় ঠিক ঠাকৰ বেলিকা বেজানাখন। হেৰা, এই একেবাৰে নাই নেকি? হে, চোৱাচোন চোৱা, এই গলি এই পানী হৈ আছে কি জানিবা? নাই নাই, চুঙা উবুৰিয়াই থৈছোঁ জোহালৰ কাষত। মহা মস্কিল, মহা মস্কিল। ঐ, এই তহঁত নাযাবি দেই, আৰু বহুত কথা আছে তহঁতৰ লগত। নহ'লে আহ, এক চক্কৰ দোকানৰ পৰা মাৰি আহোঁ। হে, বাটে বাটে কথা পাতি যাম, আৰু কথা পাতি পাতি ঘূৰি আহিম।
গলোহেঁতেন, কিন্তু পৰতে ভৰিত অলপ দুখ পালোঁ বৰদেউতা। অঁ, তেনেহ'লে বহি থাক, মই এই যাম আৰু আহিম। হেৰা, ইহঁতক আৰু একোপাতি চাহ দিবা। বাচিলোঁ বৰমা, ভাল বাচিলোঁ ৰে। তহঁতে কথা পাত, মই চাহ কৰোঁগৈ। এই চাহ নালাগে আইতা, চাহ নিদিলে আহি আকৌ মোক সুদাই এৰিবনে? কথা পাত। মাজু নব, অ মাজু নব, দেউতা গ'লনে? গ'ল। দেউতা গ'লনে? অঁ, ৰক্ষা, মই ভাই ভয়তে ওলোৱাই নাই জানা। গান প্ৰেক্টিচ কৰিছেনে নব? পালেহিয়ে নহয়। এতিয়া জানো গান গাব পাৰিম, বহুত দিন চৰ্চাই কৰা নাই নহয়। আপোনাৰ নাম লিফলেটত ছপালোৱে আকৌ। ইছৰাম, ছপালাই নেকি? আৰুনো কোন আহিব আৰ্টিষ্ট? নাম কৰা আৰ্টিষ্টেই আহিব। মই কিন্তু তিনিটা গানহে গাম দেই। হ'ব, কিন্তু দৰ্শকে আৰু এটা কৈ চিঞৰিলেতো গাবই লাগিব। পিছে বোৱাৰীয়ে যে গান গোৱাৰ কথা কলা দেউতা। মানে বৰদেউতা, আমাৰ সংগীত সন্ধিয়াত মানে মাজুনকো নবকো গান গাবলৈ এওঁলোকে জোৰকৈ ধৰিছে দেউতা। তুমি গান গাবা, গান গাব জানা তুমি? জানে জানে, কলেজত খুব ভাল গান গাইছিল বৰদেউতা। কলেজততো তেওঁ বোৱাৰী নাছিল। নহ'ব নহ'ব, মোৰ ঘৰৰ বোৱাৰীয়ে সংগীত সন্ধিয়াত মূৰৰ উৰণি পেলাই গান গাব নোৱাৰে দেউতা। বোৱাৰী বুলিলে এটা আবোৰত থকা দৰকাৰ। অ' অ' তহঁত ইয়ালৈকেহে আহিছিলি? হয় হয়। অ' উমা, কি হলো মাজনী? দীপুদা আহিছে। দীপু আহিছে কতা? হোৱা দেখিছনে নাই, দেউতাই নঙলামুখতে জেৰা কৰাত লাগিলেই নহয়। ডাঙৰ দাক কচোন মা। দেউতাই ডাঙৰ দাদাৰ কথাহে শুনিব? ভিতৰলৈ আহক ৰ, বুদ্ধি এটা কৰিব লাগিব। নতুন ভদভতি? হয়। বৰ চমৎকাৰ হে, পিছে এই ভদভতিতকৈ ঘোঁৰাহে বেছি ভাল। আগৰ তোমাৰ ব্ৰিটিছ চাহাবে একেবাৰে ফনাফন ফনাফন, হে এই ঘোঁৰাৰ ভিতৰতো আকৌ তোমাৰ পখৰা ঘোঁৰা অতি উত্তম বুইছা। আমাৰ জিলাৰ বৰ চাহাব উঠিছিল পখৰা ঘোঁৰাত। তোমাৰ খতলপ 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 খতলপ, তোমাৰ মানে চিকুৰৰ শব্দটোৱে কাণত সোঁত পেলাই দিয়ে নহয়। আৰু তোমাৰ হেৰি শুনিছেনে, হেৰি আলহী কেইদৰে পদূলিতে থিয় কৰি ৰাখি কথা পাতিবনে? আমাৰ জানো ঘৰ দুৱাৰ চকী টেবুল নাই। দীপু আহা বাপু, আহা আহা। মানে যে নঙলা মুখতে তোমাৰ লগত কথা পাতিলো। নাই নাই, বেয়া কিয় পাম? কিয় ভালহে লাগিল? হেয়া হেয়া, শুনিলা শুনিলানে? হেৰা, এওঁলোকে পইচা মোৰ চব কামতে এটা নহয় এটা উঙহা উলিয়াবই। হেৰা জানো দিয়াচোন, হে একো নেজানো বুলিও কিবা এটা জানো নে কি কোৱা বাপু? হে বহা বহা বহা, নাই নাই নাই, চকীত বহা চকীত বহা। অঁ, এই ফু মাৰি ল'বা। হ'ব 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 দেউতা। দীপু, তুমি ভিতৰলৈকে আহা। হেৰা, এওঁক তুমি চিনি পোৱা নেকি? কিয়, কলিয়াবৰৰ আমাৰ সেই ডিম্বেশ্বৰ ককাইদেউৰ ভায়েকৰ সৰুটো ল'ৰা নহয় জানো? তাৰমানে তাৰমানে ৰ'বাচোন, হেৰি হেৰি, অ' বুধিন্দ্ৰৰ পুতেক। হয় হয়। এ বহ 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 বহ, এ বুধিন্দ্ৰৰ ল'ৰাটো, হে এই মই কৰবাৰ ল'ৰাৰ দৰে কথা পাতি আছো চাচোন, সৰু নহয় জানো তই। হয়। ঐ, এই বুধিন্দ্ৰ এতিয়া ঘূৰা পকা কৰি ঘূৰি ফুৰিব পাৰেনে? নাই নোৱাৰে, দুবাৰ হাৰ্টষ্ট্ৰক হৈ গ'ল। বৰ বেজাৰ পালোঁ বৰ বেজাৰ পালোঁ। হে আমি তাহানি একেলগে ফুটবল খেলা বুজিছ, তোৰ ককা দেউতাৰ তেতিয়া নাহৰণি বাগিচাৰ বৰ মহৰী। হয়। আমাৰ টীমৰ তোৰ দেউতাৰ আছিল চেণ্টাৰ ফৰৱাৰ্ড আৰু মই ৰাইট আউট। দেউতাৰ নিজন জাল ঠাইত আওকণীয়া ভাওজুৰি ৰৈ থাকিব যেন বলটো কেনি ক'ত কোনে খেলিছে নেজানি, মাত্ৰ মাজে মাজে মোলৈ কেয়া আহি গৈ চাব। মই যেই বল পালোঁ তোৰ একেবাৰে কেৰি কাটি কেৰি কাটি নিনি কৰ্ণাৰত হাজিৰ, দিলো ৰেখাই নহয় বলটো, আহিল বেগগাৰ ডাক বাঢ়ি, নে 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 কাহি নে কাহি,
ওসর সাপিল দিলু ভরি পতারে বল উপর করি মাজলই পেলাই গল গল গো হেরো দেউতারর হেতু প্রকৃততে মুর আছিল কি হেড করিব তো রাজিকালি প্লেয়ারর ভরিয়েও সেই কাম করিব নারে বুঝছ দেউতারর মুরত বল পড়া মানে গোল পিছে তই খেলনে নেখেল ফুটবল পড়ি থাকুনে খেলিছিল অ খেলিব লাগে খেলিব লাগে কোন পজিশনত খেলিছিলি মই ইনর খেলিছিল অ এই তোর খুড়ার ব্রিকুডর যে হয় হি খেলিছিল গার্ডত কি স্লিপ কাটে এ খিড়কির পর্দার ফাঁকেরে সেইখন কারমুখ মাজনী অ মাজনী অ কি কলো অ এই এদিন এখন তোর ফাইনেল খেল সাহাব টিমর লগত আম বাগান উপায় নাই ঘর থাকলেও জ্বলাব ওলাই গেলেও জ্বলাব এটা কথা প্রসঙ্গ কি কই দিয়ে ঠিক নাই তুমি প্রায় একে কবে গিয়ে তয় পেলালেগেই নয় হেরা চাহ খাবলে ভিতর মাতি আনুতে দেউতাক পঠিয়াই দিবা ফাঁকি ভুকা দি নহলে সব মিশা হব মাজু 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 দেউতারক মই ঘর এরিম কিন্তু মা এইদরে মই থাকিব নর উপায়তো নাই আর মাজু এটা কাম কর দীপুক চাহ খাবলৈ মই ভিতৰলৈ মাতো মানে তই মোলানক দেউতাৰক মাতি নিবলৈ কৈ আহগৈ ঠিক আছে মোলানে মাতিলে দেউতা যাবই কথা পতা লগ পাবতো যা যা মোলানক কৈ আহ মই বুজিলি জানো জানো বুঝছ কলিয়াবৰ অঞ্চলৰ কি হাতবৰ ক কি সোণাৰী গাঁও ক কি উলুৱনি ক কি কুঁৱৰীতল ক সকলো জানো এই মোৰ নাম কবিচোন হয় আপোনাৰ কথা বহুত মুখৰ পৰা শুনিছো কইনে কইনে মোৰ কথা কয় কব কব কেলেই নকব মোৰ যৌৱনৰ লীলাভূমি বুজিছ অ পিছে তই এতিয়া কি কৰিছ পঢ়া শুনা নে কিবা ঠিকা ঠুকলি আজিকালি আকৌ ঠিকা ঠুকলিহে কৰে বেছিভাগে কাম নকৰাকৈও বোলে বিল পাছ হয় মই ডাক্তৰ হে দেউতা ডাক্তৰ কি ডাক্তৰ ডাক্তৰ মানে মানে তোৰ ভেটেৰিনাৰী হোমিও নে মানুহৰ মানুহৰ অ মানুহৰ পিছে এল এম পি নে ওপৰৰ ওপৰৰ পিছে সঁচা কথা ক'বলৈ গ'লে আগৰ এল এম পিক ফেইল কৰিব নোৱাৰে দেই এৰা ডাক্তৰ সেইবিলাকহে আছিল আমাৰ বাগিচাতে আছিল গুপ্ত ডাক্তৰ বুজিছ এই ৰোগী চাবই নালাগে দেখিলেই কৈ দিব কি বেমাৰ এবাৰ আমাৰ বৰকেৰাণীৰ পেট ফুলিছিল বুজিছ খুব খাইছিল হ'বলা ৰক্ষা নাই চিঞৰত গগন ফালি আছে সেইদিনা আকৌ গুপ্ত ডাক্তৰো নাই আহিব কিন্তু নিশা চৰকাৰী ডাক্তৰ নিলে ঔষধ দিলে নাই পেট নাজামৰে ফুলি ফুলি গধূলিলৈ তোৰ পেটটো গুচি এটা প্ৰকাণ্ড ফুটবল হ'ল এই শেষত যেনিবা কপাল ভাল আহক গুপ্ত ডাক্তৰ কোৱাৰ্টাৰত খবৰ দি থোৱাই আছিল আহিল এই বুঢ়া দুৱাৰ দলিৰ পৰাই চিধা বৰকাৰণী কোৱাৰ্টাৰলৈ আহি পেটটোত তোৰ খোলত আঙুলিৰ বোল দিয়া দি দুবাৰমান দিলে বৰি এটা খুৱাই তাৰপিছত পোন্ধৰ মিনিটো নহলে বুজিছ চফা নিশালৈ ভাতো খালে তোৰ ৰোগীয়ে হেৰৌ চাহ ইয়াতে দিয়া হলে ভাল হলহেঁতেন নেকি ভিতৰত গৰমহে পাব তাতে বহুত দূৰ ঢেপ ঢেপি চলাই আহিছে তাত দিলোৱে দেউতা আহা দীপুদা জৰুৰী কথা যদি বাৰু মই গৈ আছো তুমি গৈ থাকা মোৰ আকৌ আলহী আহিছে নহয় কথা পাতিব লাগিব দীপুদা দেউতাৰ কথা তেনেকুৱাই বুজিছা বেয়া নাপাবা নাই নাই বেয়া পোৱা কামটো একো কৰা নাই অৱশ্যে বৰ কৰি দিয়ে আৰু খোৱা খোৱা দীপু খাইছানে খাম খাম দেউতাকে আকৌ আলহী পালে এৰিবই নোখোজে আমি মাত সাৰ দিবলৈকে নাপাওঁ মানে দেউতাকৰ বুজিছা আলহীলৈ বৰ আগ্ৰহ তোমাকতো আকৌ নিজৰ বুলিয়েই ভাবি লৈছে সেইকাৰণেহে তোমালোকৰ ঘৰত সকলোৰে ভালনে দেউতা মানে সকলোৰে ভাল দীপুদা প্লেটখনত সেয়া কিয় থৈছা
একোৱে এৰিব নোৱাৰা, সব শেষ কৰি খাব লাগিব। সেইখিনি খালে দেখোন পেট গুচি ফুটবল হ'ব। কিয়, গুপ্ত ডাক্তৰ পিল এটা খাই দিবা। বৰ ৰগৰ কৰিছাহত, হয়নে ডাক্তৰ বাপু? দেউতা, তই ঘৰৰ ল'ৰাৰ দৰে। হেৰি, আপুনি মোলানতাৰ পৰা আহিলে নে? এ নহয় হে, তাকে মাতি আহিছো। অ, কি কৈছিলো, মনত পৰিছে, বুধিন্দ্ৰৰ ল'ৰা মানে মোৰেই ল'ৰা। কাৰণ বুধিন্দ্ৰ আছিল একেটা টীমৰ চেণ্টাৰ ফৰৱাৰ্ড আৰু মই ৰাইট আউট। মই বল পাছ দিলে সি গ'ল দিছিল। হয়, তয়ো এটা গ'ল দেচোন বাপু। মানে মোৰ এই ছোৱালীজনীও, এইজনী দেখাত ধুনীয়াই, বুজিছ, বিয়া কৰালে ঘৰ ধৰিব পাৰিবনে নোৱাৰে নেজানো। নোৱাৰিব কেলে? এইক মই তোকে গতালো দেউতা। বহুত ডাক্তৰ পালো, পিছে নহ'ল, তই ঘৰৰে ডাক্তৰ, এই বেমাৰটো অলপ চা। কি বেমাৰনো দেউতা? খালি এনেই এনেই মোৰনো কি বেমাৰ? এনেই এনেই মই এনেই কৈছো, এই যে এমাহ ডেৰমাহ বিচনাত পৰি থাক, হাপানিও বাপু, তই কেছটো ল, এই নহ'লে বিয়া বাৰু কথা ভাবিবলৈকে ভয় লাগে। আমাৰ কাৰো নাছিল, তাইৰ কিয় জানো হ'ল, দহ বছৰমান বৰ কষ্ট পাই আছে। হ'ব বাৰু, মই চাম, এতিয়া আহোঁ, আহিলোঁ দেই, সকলোকে কৈছো। তই চাবিহি কিন্তু। দেউতা, আপুনি কি কৰিলে কওকচোন? কি কৰিলো হে, কি কৰিলো মই? মাজনীৰ বেমাৰৰ কথা দীপুক ক'বলৈ আপোনাক কোনে কৈছিলে? কিয়, মাজনীৰ বাপেকক মাজনীৰ বেমাৰৰ কথা ডাক্তৰক ক'বলৈ তহঁতৰ দৰে অলগদ্ধ কোনোবাই ক'ব লাগেনে? সি মোৰ বন্ধু পুত্ৰ, ডাক্তৰ। কিন্তু তেওঁ মাজনীক বিয়া কৰাৰ কথা আছিল, আজি আহিছিল আঙুঠি পিন্ধোৱাৰ তাৰিখ ঠিক কৰিব। কিন্তু সি মোৰ বন্ধু পুত্ৰ। তাতে কি হ'ল? কি হ'ল মানে, তহঁতৰ একো নহয়। নাই নাই নাই, জানি শুনি মই ফাঁকি দিব নোৱাৰো, সি মোৰ বন্ধু পুত্ৰ, বাপেকে চেণ্টাৰত খেলিছিল, মই ৰাইট আউটত, এইটো অন্যায় মই কেতিয়াও কৰিবলৈ দিব নোৱাৰো। অহে শ্ৰোতা, হ'ব, এতিক্ষণে ঘৃণাই খাটোলাৰ ইতিবৃত্তৰ দ্বিতীয় খণ্ড সমাপ্ত হ'ল। ঘৃণাই খাটোলাৰ ইতিবৃত্ত, তৰুণ শইকীয়া ৰচিত এইলানি নাটকৰ দ্বিতীয় খণ্ড শুনিলে। বিভিন্ন চৰিত্ৰত আছিল গেলাই তৰুণ শৰ্মা, হাতুলানী বীণা প্ৰসাদ, প্ৰথম যুৱক সত্যকাম ফুকন, দ্বিতীয় যুৱক সিদ্ধাৰ্থ মংগল কাশ্যপ, বৰবোৱাৰী দুলু জোনা চৌধুৰী, মাজুবোৱাৰী ৰিণু মঞ্জুলা শইকীয়া, কন্দৰ্প ধীৰেণ শৰ্মা, দীপু ৰবীন ডেকা, মাজনী মেঘালী গোস্বামী, আৰু নাম ভূমিকাত দিলীপ শৰ্মা, প্ৰযোজনা নীলু চক্ৰৱৰ্তী। এইলানি নাটকৰ তৃতীয় খণ্ড শুনিবলৈ পাব অহা দেওবাৰে এই একে সময়তে।